오케이. 와이 야점 야갑 여기 몽홍시 몽매시 몽롱의 용예바 올라버리간 서포고대 아멀 야점 강설 법빅 속남대 사람 자네디아세 아마간 프로그램 같은데 리카도 아우건슨 리기가나 아세 오늘 이 대간 이제 바라 우리가나 고도 모팅 모팅 나가 미닝도 키아세 이도 아마간 자리 아로 스페셜리 아마 아삼 길리기와 아하이가나 아세 아브리칸 노고피 아마 야잠 보라 피시 쿠시 보아 이도 자네디아세 전제제 몸매 넘어는 뭐예요 좀 하다 한대 반대 배놓은 거 유종 아마 간 속 액다 보고만 나가 받자 하세 아야 방도 뭐 나가 모롱 하세 야참 용광 용광 납고 용광 나가 미닝도 키 하세 이게 놓고 좋아 다임데 용광 야참 꽃 부위레비 아마 야점 클럽라고 마티 군티세 이도 마티 바람 피야 가서 수어이 수어주 나이 우브 까멜에 우가 세지 나이 용당 아니 야 용당 구워도 꽃 비고 다디 버투 용홍의 홍의 두가 여디 아마 구걸 봐야 모진 하세 다이건 자네 오포로 보라 아우 코도 보라 농승 미딩도 키야세 모이 자가닥 자이세 힝 거비 죽어세 핫 거비 둘이세 힐이 야디 농승 마디세 힐이 마디세 다이건 기 고이세 다디 바툴 익다 라켄 다기시오 이도 보라 아버야 잼 보라 아야방 남경 로봇에 아니 용광 용광 여점 아로비 이끼 로봇 고고이 파이 이따 포스키 이제 다기 잡으러 하세 바라다 타임 뛰고 고다 구르고 영스터 간 제너레이션 간 님이데 아마 간 코싹 계속 Laki people, the Kigana, no, the Koyana, people, it is so important. Amadu, the Yati, you know what Taka, them there. Asambra, I can represent the person. You should go to bias. Asam look at Lana Kurabi Kisase. It is them the Mati, they are Nanilo. Yala Nanilum, you go. Tushman, Turigana, Murai, the Abra. Itu logo de ngan nilo madis. Aro, abani jadi cari kena mui cabole time de. Amadu jen tiki pak kurise. Kisah sini nai asli do sokungwang hande itu yan ber. Horin laga sim right side jadi asal. Left side mui lu cai se. Olive British Herman Bora 16 to 25 April 1888 노틴 야잠 카이세 이두 다임데 무롱 콜 속 졸레디세 아마도 전 박 구리가나 레츠 다분이 로비데 립세 몰라 자고 로 자고데 돌거나 오중 흑봉 하바 흑봉 뚜렁뚜렁 뿌리 알락알락파 구라노회 우리비 일단 팍 구리가나 아버님들 라키비 모이도 놓이자고 오늘 놓이좋아 이두딘 16th to 25th April 1888 British Common Bra 야좀 꼬라 졸라야 되는데 졸라야지 쇼쿵롱 고린라가 싱 아야방드 라시셋 아세
립세트 비서리가나 아니지. 바로 핏바리가가 콜 졸라다인데 바로 아로비 졸라이지. 홀리비 원사이트 야디 아시고 젠다 아시고 아스템 이도 아마간 핫프라 보나노에 보고만 보라티아스 이도 계사 틱다니리도 오이 아미만드 롱미용드 젠등의 밤대용대버그 유한 파지버그 유한 흑기 흑기 밤대버그 파지버그 유한 하는거 젠가마이 젠벌이 부이바마이 뜻기르 봐봐 레베드칸 롱보 아미도 무이 득보 나도 무이 득득보 봐봐 그 득점아 그건 롱롱롱아 봐봐 그 망 하는거 에이 지양대 내밖에 나이 하모가 옹대한 내밖에 위바미 상위부가이 숙공왕 한대이드 우종연대 한대이드 양도 해봤게 황가 이뉴 마이마이 똑똑 하바불사야 문여라 황가 이뉴 마이마이 똑똑 하바불사야 문여라 아예롱 따이소 옹대 그게 하주 용공야 좀 더우 다 깜마이 한대고 오냐미 야호 야만 흥의 대랑아 라이라 고고래 바빵이 하바빵 하바요 롱시즌 이스콜스에 있냐봐 누아 쇼바이 프라이닝선 느낌아 어제선이야 신용공성더마 미자마 리더마 혹한 대한세 받느냐 하종 한밤만나 한동수가 한방아 하바 매시 종을 두자마 삼대 유자마 한밤만 봐 하미만 라만 신이 얘네 오덕 그거 얘네 영광 증유 그거 하미만 라만 한다 롱이 몽옹 봐 몽매 봐 다느냐 봐 사롱이냐 봐 하종 그때 롱이 누구 그대 말레이시아 아직 또 내봐 빙고 뭐라 보리산 보라나 모르간 속 잔이 사기고 보리비 무리산들 다간 구이가라 아하 이두 파비 자리도 아직도 아직 아니 아마간 디카 이나가 나타다 하살라 이나 구해서 미시 살 From the time immemorial, education thagana hai, development thagana hai, kaise nahi diya hana hai. In time ra, jati jati thakurana hai, drishti thakurana hai, rizam ra hai, religion to ekam bhag ra thaka hai, sabi kuya se. Bushti bushti bhajar hai, thin pra bera hai gana, din rati mila hai gana, ek ta ta jani thaka, বেশি সাল হয়েছে বলা এটুকু একটা একটাকে সারি দিয়া নলে নেকলে প্রয়াণ হয়ে গেল কিছুমান দিকে একটা একটাকে লোক না পাইছে না বেশি সাল যাই থাকে এরা থাকারও কি গানে আছে বলে তো আজি নিচনা কিবা একটা অকেশি না থাকে দিল একজন একজনকে মোকাল লোক পাবলে এমন চান্স না না থাকে এই দোকানে আজি আয়া মরুম দিদি কিছু লাগা প্রোগ্রাম দে
মই কানি এলবাড়ি চিনপাইছে তিনটা ট্রাইব পুরা আমাকে কিনা আছে আজি আহা খান আমার কানে রেলিশন বনায় থাকিব দুশা খান নেগলেক্ট করব কন হয় আজি নিচিনা এনে দিন অপারেন্স করা নাই করিল সাপোজ আমার যি বস্তি মনে মানে নামসাং বস্তিটো কোন আছে সেইটো নাজানি থাকিব পড়া থাকা নামসাং বস্তি খান নহলে ফোন এফালে থাকা আও তো থাকা বস্তি মনে মানে যি বস্তিটো কোন আছে আর কোথায় কোন বস্তি আছে এইটো কিন্তু না জানি কেন থাকিব পারে বলবে আজি আমার দিন ভাল বড় দে হাল বল থাকিব রে গে না อาหารเกคุชิกัวดูยาละเดเซโอนฮามยานัมจงนัมจงเสอีวาหายอุบุปุมอุบิปิมิบอกเนียซางอมานยองนีลอมลอมนีงจางไงตาวิอะจิโมฮาจิวฮาลันเมจาลปะอะยานัมนัมยูจูจาลยูจูจาหายยังนัมจงกงวันฮอจิมานำยิ่งจิ้วเจ้าเขาปุ๊กไอ้เจ้าใจไม่ไหวนำจงใจองค์วันไงยะหัวยุกสามพ่อบ้าสามหัวยุกมีบ้ามีจึงมีกุ้งเขาจิ้มาตายเลยบ่เขาไปองค์วันมามีมือบุ้ยบ้ามาเลยตายหนุ่มใจอีใจบ้าแต่เจ้านำจงองค์วันยุ่งมีอาทิโมต่างบุรุษไม่ไม่เย่ไม่เย่ยุ่งต่างไม่เย่ใช่เล่นใจตัวเขาสิอ๋องเขาบ้าสู้ประดักสักบุตรที่นั่งนั่งต่างหลงเนี่ยอาเมมลามองไปดีกาลิกองเขาบ้าคงหักมากมากหักที่หักไอ้ที่เสียนอกหักไอ้จู่มาจังที่จ้าที่ฉินเลยใจมุกองมุกไม่สิจิมีบ้าถ้าเกิดนำจงกงมันจีนันเนาะผู้มาพูดเขาไปอ่องพ่อบ้าพระเจ้าหุ่มหิมุกุกุยอาชมอาหุ่มหลักการเรลิชินนำจงกงอันเรลิชินไงคือพระเจ้าถ้าจานไม่ใช่อีกตัวกี้ถ้าเขาสมมุกไม่ไหวสิ่งนี้พระอย่าบ้างถ้าอย่ากลางนี้มุ่งไปบันทุกจีนันอาเรลิชินว่าตัวกี้ชดเป็นเรื่องอิสระลิชินเนี่ยออกไปโชฮันโชริลิชินเนี่ยไม่ใช่ไหมถ้าอายาฟังตาล็อกไม่ใช่ไหมมีงูจะว่านั่นจีนพัฒนาวิบังเหรอวอกจิงคิวริกิสินงกซงซกดิวิชินวอกจิงออทบุสอิทุกรามกังนองกุมตักอากูอาไปคุมเงินนั่นเลยผมยงเสียงเยี่ยงนั้นสังหาปังเอายงเยอะเต็มโลนำจงคือจะพูดสิอากูอันนาจีอันนาใช่ทุกคนอันนาใช่เห็นนะโง่จริงตั้งจริงนางกุ้งอีทุกคนดูวอกจริงเอ็มลิซิชินอันเด็ดที่ที่ถ้าได้อินเดียนี่มันพอที่สุดเลยเวลาตัวจะได้มุกชงละคันมินหุ่นปุกินอาหารมันคนเทลาวุนี่มีเลยจะได้ที่ผู้ตรงวาสุงไห้ลูกคนนั้นก็น่าอามันตัดอาหารเจ้าให้ถ้าได้อินเดียถ้าเราที่เราที่ที่ปั้มมินก็อะไรนะตัวลูกเป็นไว้สิ่งนี้itu singa besok tak amakan tu, amakan macam tu dan nanti jawab lah pisi tu ni sana, amakan tu pisi dia lock ngapai kena lagi. Tang hat tu pasi papa sendiri, jongnya tu pasi pura dungi, panggil tu pasi papa tingsa, aku nampang tu pasi pura dungi. Itu kan akhirnya waking dah, awaking punya.พิชิตามดชื่อเจ้าตั้งแต่พิชิตามดอิสุอะไรตั้งแต่อามาคันดูพอข้าแต่ขังกินก็มีอะไรทักยาอามาคันอินก็ทักยิบพอเดียวอีเจ้าอามาคันดูยงเล่งสกติบินอันเดออะไรใจเสียผมไม่ใจเสียตามดอิสุตามดเพื่อนอะไรอามาคันดูป่วยแล้วกินก็ทักยาอินก็ทักยิบ
보리 이때도 소도 모두 규정화 된데 아마도 알락알락 대가대 보이보리 거기나 보라둥이 바바 흠예이 바바 딩샤 이두번 아히거나 보이지 아히 아니 우후바간 아마간 보이라 하던 남정 내가 나가지 보이라도 호화대간 흐물에 헷타닝 마누 까바까티 흐물에 마누라가 마타 피사리 타가 흐물에 군나 마누 피시 까티브레 파라세 이두간게 국군 조라제 피아 흐물에 이만 군역 이래 기만 마누가나세 남상 후시 마누관 까티브레 남상 후시 에테 구리브레 에까 마누비 아히브레 파라네 왁킹 토자 토라네 마그누 우 우바 마간게 코일라하 아구 이루비도데 아구 아마간 에깜 타이 릴리신 에깔로 이제 남상라 아양물공라가 간단 아시나나이 파기보 바레 이자니 파가이 은하 자기보 바레 보리비 타이간 무이 우구로가데 비야 사우라가 비켜온 아구 아마간 지슈비상 나하기데 구리 파톤게 파트다 고라 훔무자 구리군 님이 에깟 파톤 아양 루이봉 판디아 아마간 칸단데 디아 이데올로기 이도 파파솔 아세 아마간도 타데이 파트나 구이 아마간 칸단도 프레신 파이사가 아세 아고 이도 비도다 타마다 구디비 딘다 기심 디아세 이데아 파 아마간 칸단도 이도 라바이게나 키티 구리나 파다 아세 남상 남종 아야 모롱 아쿠 뜨꿍 모롱 이루팡 나가도 다리 보타브라 리리신 구라나에 보인나세 아쿠 까나세 이루 까나도 아야 모롱방 뜨꿍 모롱방게 기야 까나도 좌동 유모 왕하우 유의 시파부 나타 타이마 남종 아야 모롱 구라한 이두 까나 dia ideologi amaran morong do itu karena marah he amat pun morong ba namjom aya morong pange dia banaru nyau si ba yong do yi dia kola kola eta pon go go bungung go da amaran kana da kania da wenu bungung he wenu bungung anauli bu yong do yi nyau si ba yong do yi itu ama ukuran namjung ayah kange dia se namjung ayah ukuran lah tepung morong ke dia kama lo kato umo wang hau sipabo naka tajima tajima itu kama ideal bi ama yang kange itu kama kuri saka aja ini namde ama kan lelisin kurado namde manukan kande hanke humibo nimide lelisin buranai poinase tepei namjung tihawan humi yang hengo hipak unhoi apuhoi abayimana kyaadada teigena kyaadada tembin kudewaye ekyunbo ekyunge motop tigena hawaii kurigena taka takan shingyuru jahe hasebo isimeibu gumbangi tunam ngam teman nungunam India kingha yo foreign duan yongla semei gi munang yang boi apu apa ya hatai wa de mo ni yang hatai wa chan yu mei la mei yu ko pung du yin ai gi de xiang er ge man de yin mei na ko hatai wei ha deng wi deng ngo ai gi de gui wa king pung er nan zhong a ban de mong mei wo hatai yan jiang jia fa neng fa de neng 아미 아삼브라이세 남상태 노상태 기바 미팅 홀에 문제거리 인바이트 아해 구수가 이간에 구시바이 고빌라 나가로 아삼 디두 릴레션 아실레 이두 에탐 머럼 로가 릴레션 아실레 릴레션 아미 베시 못붙 게티아 호세 제티아 고다도 아시게나 올라이게나 এ নামসংতে আছিল নামসংতে আপোনাৰ
আপতুং নলা বুলি এটা আছে না আপাতুং এটা নলা আছিলে তাতে লুকাই কেনা আছিল ডালিমি চাদি কৰিছে ডালিমি চাদি কৰাৰ পাছত আৰু লুংলেং লুংলেং বি যাইছে লুংলেং ক'ত লুকাই কেনা আছিলে তুমি চাইছে মই ভালদৰা পাথৰ দি দি কেনা এটা গম্ভুজ বনাইছে তাতে আছিলে বুলি এইটো লুংলেং মানুহকেইটা কয় এক্স এম এল এ তাই বি মোৰ লগতে কৈছে যে পহিলা আমাৰকেইটা তাতে যাবলৈ ভয় লাগে জোৱান চুকৰকেইটা লৈ লৈ যায় গদাদৰ পৰা আৰু ঘৰতে ৱাপচ নাহে আমাৰ ভাৱনা হয় সেইকেইটা চব খাই দিছে গদাদৰ পৰা এনেকৈ বুলি এইটো এক্স এম এল পৰা মোৰ লগত কৈছে কিন্তু পাছত তাইকেইটা গম পাইছে যে তাইকেইটাৰ লগতে আৰ্মছ এণ্ড এমুনেশ্যনৰ ট্ৰেইনিং দিয়াই আছে গদাদৰ পৰা গদাদৰ আপোনাৰ ডালিমি এতিয়া আসাম আৰু নাগালেণ্ড আমি এতিয়া ৰিলেশ্যন হৈছে ভাই ভিনী আৰু খোলাল নাগালেণ্ড লগা আসাম আমাৰ গদাদৰ পৰা ছোৱালী নিছে আৰু আপোনাৰ নাগা ছোৱালী ছোৱালী নিছে এতিয়া আমি নাগা পাতা কয় আপোনাকেইটা কি কয় এইটো ডালিমি যাই কেনা যেতিয়া সেই টাইমতো চুলিতে বান্ধিবলৈ কিলিপ নাছিলে না ডালিমি লগা চুলিটো সুন্দৰ আছিলে তেতিয়া এটা পাতা পৰা তাই চুলিটো বান্ধি বান্ধি থয় এতিয়া সেই পাতাটো আমি আসামতে কয় নাগিৰি পাতা আপোনাৰ ইয়াতে কি কয় এইটো চুকফেন আপোনাৰ নাগালেণ্ডতে এইটো কি চুকফেন কয় আৰু আমাৰ আসামতে সেইটো নাগিনি পাতা বুলি কয় তাৰপৰা চাবি বৰফুকন আসাম লগা বৰফুকনে মান আনিছে মান আনি কেনা অসমতে বেছি মানুহ মাৰিছে মানুহকেইটা ভয়তে পলাই পলাই আহি কেনা চব নাগালেণ্ড নাগালেণ্ডতে আহি বেছি মানুহ আছে এতিয়া বি আমাৰ আসামিজ মানুহ বহুত নাগালেণ্ডতে ইয়াতে মাইকী লৈ কেনা ইয়াতে থাকি যাইছে আৰু অসম ৰজাই নাগালেণ্ডতে আহি তাই মদত মাঙিছে যে আমাৰ লগতে হেল্প কৰিবি যে নহ'লে মান পৰা অসমীয়া মানুহ চব কাটি কেনা খতম কৰি দিব এই নাগালেণ্ড মানুহ জংঘল কাটি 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 যাই কেনা শিৱসাগৰতে তাইকেইটা প্ৰেজেণ্ট হয় আসাম ৰজাৰ লগতে তাই ডিছকাছ কৰি কেনা তিয়খ মুখ জানে না তিখ মুখ তাই তাই যাই কেনা নাগাৰ পৰা মান চিংপক কাটিছে মান চিংপক কাটি কেনা নগাৰ ৱাপচ আহিছে আৰু সেই মান চিংপৰ পৰা কি পাইছে নাগা মানুহবিলাক এটা মাচিচ আৰু কি পাইছে জালুক সেই জালুকটো আনি কেনা নাগালেণ্ড পৰা এতিয়া বি তাইৰ লগতে ইয়াতে ৰুপিছে এতিয়া সেইটো জলকীয়াটো আমি জালুকটো কি কয় আসামতে মান জালুক আপোনাকেইটা কি কয় নাগা মানুহ আসামতে যাই কেনা মান লগত মাৰি কেনা যে কিবা এটা আনিছে সেইটো প্ৰুফ আজি বি আসামতে বি আছে আৰু নাগালেণ্ডতে বি আছে যাই কেনা মান লগতে কটা পাছত এইটো মানি মাঙি আহি না মানি আহি কৈ তাইৰ পৰাই কাটিছে মাথাটো বি আনিছে ইয়াতে আসাম নাগালেণ্ডতে মানি আহি নেকি তাইৰ পৰাই কাটিছে এইটো আসাম হিষ্ট্ৰীতে যিটো আছে মই সেইটোহে কৈছোঁ দেই এইটো নাগালেণ্ড হিষ্ট্ৰীটো মই নাজানো এইটো হৈছে হয় নে নহয় সেইটো বি নাজানে যিটো আসাম হিষ্ট্ৰীতে আছে তাৰ পৰা আসাম ৰজাটো খুচি হৈ কেনা নাগালেণ্ড লগতে এই নামচাং লগতে কি দিছে একটা বন্দুক দিছে আৰু এটা ড্ৰামছেট দিছে ড্ৰামছেট মানে আসামতে কয় এইটো ঢোল আপোনাকেইটা কয় আৰু বন্দুকটো কেলে দিছে দুশ্মনটো আহিলে তাইৰ লগতে লাহাই কৰিবৰ কাৰণে দিছে আৰু ড্ৰামছেটটো কেলে দিছে আমাৰ যেতিয়া বৰষুণ নাহে মেঘটো নাহে তেতিয়া কি কয় ভেকুলি চাবি কৰে আৰু আপোনালোকক দিছে বৰষুণ নহা টাইমতে সেইটো ড্ৰামছেট বজাই কেনা বৰষুণটোৰ লগতে মাতিবলৈ দিছে হয় না নহয় আৰু এইটো আসাম আৰু নাগালেণ্ড এই মানুহটো যিটো নাগালেণ্ডত পলাই কেনে আহিছিলে নাগালেণ্ড পৰা এইটো ভাল পৰা চব আসামৰ লগতে ৱাপচ দিছে এটা মানুহ বি নাগালেণ্ড মানুহ কাটি বি পোৱা নাই মৰা বি নাই ভাল পৰা চবৰ লগতে ৱাপচ দিছে
এটো খুশি হৈছে না আসাম রাজা একটা বন্দুক দিছিল আর একটা দাম সে তারপর যেটো মানু বইলা আসাম পৰা আপোনাক এটা কিবা শিকিছে এতিয়া আমি নাগালেণ্ড পৰা শিকিবলৈ বহুত আছে খুশি পাই আছে আজি আমাৰ লগতে ইনভাইট দিয়া কাৰণে ইমান ডাঙৰ মিটিং তাৰ লগতে আমাৰ লগতে ইনভাইট দিয়া কাৰণে তাইকেইটাল সব লগতে খুশি পাই কেনা সব লগতে মই থেংক দি কেনা থেংক দি কেনা আছে ধন্যবাদ আমি মিচিং পশ্চিমানো আছে আকুৰ পৰা শিশুৰ না হুমৈ দেৱী ওৰা নামচাং আৰু কাংচং ভাল পৰা চিকুৱাচুক খুৰি থকা মানে কৃষ্ণ খুৰি থকা এনেকুৱা আহি থকা পিছি চাল মই গান লোক নোপোৱা হৈ থকা কিন্তু শিশুৰ ভাল আছে পিছি চাল পাছতে ইয়াত ফুৰি বুলি দিছে এনেকুৱা টাইম দি আপুনি কাৰণ কি এইটো মোৰ ৰং কি টিকি টেণ্টি আহিব লাগে দেই কোৱাৰ পৰা মই কাৰণ কি ইয়াত থাকিছে আৰু প্ৰগ্ৰাম দিয়াটো খুচি হৈ গে না কিন্তু আজি ইয়াতে আমি খেদা হৈ গে না হিচা ল'বলৈতো সুবনাদেৱী নাই আছিলে কিন্তু শিশুৰ ভাল আছে সুবনাদেৱী নেথাকা হ'লে বি ইয়াতে একটা দুটা কথা ক'বলৈতো সময় পোৱাৰ কাৰণে বেছি খুচি পোৱা পৃথিৱী চেনাই আছে আৰু নমৰাদাক বুঢ়া নামচাং আৰু কাংচং এনেকুৱা হিংচি কৰি কিনে থাকিব দেই বুলি আমি আহা নিমিত্তে এইটো চালক চেনাই আছে থেংক ইউ